শিক্ষার্থী সকল আপোনালোক সকলোকে এই ভিডিওটোলৈ স্বাগতম জনাইছো। মই জাহ্নবী দেৱী, সহকারী অধ্যাপিকা কৃষ্ণকান্ত সন্দিকৈ, রাজ্যিক মুক্ত বিশ্ববিদ্যালয়। আজি আমি এই ভিডিওটোৰ জৰিয়তে সার্বভৌমত্বৰ বিভিন্ন তত্ত্বসমূহৰ বিষয়ে আলোচনা কৰিম। আমি সকলোৱে জানো যে ৰাজনীতি বিজ্ঞান বিষয়ৰ আলোচনাৰ এক অতি গুৰুত্বপূৰ্ণ বিষয়বস্তু হৈছে সার্বভৌমত্ব। সার্বভৌমত্ব ৰাষ্ট্ৰৰ এক অতিকৈ প্ৰয়োজনীয় উপাদান। সার্বভৌমত্বই ৰাষ্ট্ৰৰ চৰম ক্ষমতা সূচায়। অৰ্থাৎ সার্বভৌমত্বই ইয়াকে সূচায় যে ৰাষ্ট্ৰৰ চাৰিসীমাৰ ভিতৰত ৰাষ্ট্ৰই নাগৰিকৰ ওপৰত তথা অন্যান্য অনুষ্ঠান প্ৰতিষ্ঠানৰ ওপৰত চৰম ক্ষমতা প্ৰয়োগ কৰিব পাৰে আৰু সকলো নাগৰিক তথা সকলো অনুষ্ঠান প্ৰতিষ্ঠানে ৰাষ্ট্ৰৰ প্ৰতি আনুগত্য প্ৰকাশ কৰিব লাগে। আকৌ ৰাষ্ট্ৰৰ সার্বভৌমত্বই এইটো কথাও সূচায় যে ই বিদেশী ৰাষ্ট্ৰৰ শাসনৰ পৰা ই মুক্ত। অৰ্থাৎ সার্বভৌমত্বৰ দুটা দিশ আছে, এটা হৈছে আভ্যন্তৰীণ আৰু আনটো হৈছে বাহ্যিক। সার্বভৌমত্বৰ এই ধাৰণাটো সাধাৰণতে দুটা তত্ত্বই আলোচনা কৰিছে। এই তত্ত্ব দুটাৰ ধাৰণা এটাৰ পৰা আনটো পৃথক। শিক্ষাৰ্থীসকল, আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে অষ্টিনৰ সার্বভৌমত্বৰ তত্ত্ব অথবা বৈধ একাত্মবাদী তত্ত্বটো আলোচনা কৰিম। এইখিনিতে এইটো কথা উল্লেখ কৰি থওঁ যে সার্বভৌমত্বৰ আন এটা গুৰুত্বপূৰ্ণ তত্ত্ব হৈছে বহুত্ববাদী তত্ত্ব। এই দুয়োটা তত্ত্বৰে মতামত ইটোৰ পৰা আনটো সম্পূৰ্ণৰূপে পৃথক। এতিয়া আমি অষ্টিনৰ সার্বভৌমত্বৰ তত্ত্বটোৰ বিষয়ে আলোচনা কৰোঁ আহক। ব্ৰিটিছ আইনজ্ঞ জন অষ্টিনক সার্বভৌমত্বৰ একাত্মবাদী তত্ত্বৰ মুখ্য পৃষ্ঠপোষক বুলি ক'ব পাৰি। এই তত্ত্বটোক সার্বভৌমত্বৰ একাত্মবাদী তত্ত্ব বুলিও কোৱা হয়, কাৰণ এই তত্ত্বটোৱে ৰাষ্ট্ৰ এখনত কেৱল এটা মাত্ৰ সার্বভৌম ক্ষমতাৰ অৱস্থিতিক মানি লৈছে। সেই সার্বভৌম ক্ষমতাৰ অধিকাৰী এগৰাকী ব্যক্তিও হ'ব পাৰে অথবা এটা ব্যক্তি সমষ্টিও হ'ব পাৰে। তদুপৰি যিহেতু সার্বভৌমত্বক এক বৈধ ধাৰণা হিচাপে গণ্য কৰা হয়, সেয়েহে এই তত্ত্বটোক বৈধ একাত্মবাদী তত্ত্ব বুলিও কোৱা হয়। জন অষ্টিনে তেওঁৰ বিখ্যাত গ্ৰন্থ প্ৰভিন্স অফ জুৰিছপ্ৰুডেন্স ডিটাৰমাইণ্ড এই গ্ৰন্থখনত সার্বভৌমত্বৰ এই তত্ত্বটো আলোচনা কৰিছে। জন অষ্টিনে সার্বভৌমত্বৰ সংজ্ঞা দাঙি ধৰোঁতে এইদৰে উল্লেখ কৰিছে, এখন স্বাধীন ৰাষ্ট্ৰত কোনো নিৰ্দিষ্ট শ্ৰেষ্ঠ ব্যক্তিয়ে যদি সমাজৰ অধিকসংখ্যক লোকৰ পৰা অভ্যাসলব্ধ আনুগত্য লাভ কৰে আৰু তেওঁৰ ওপৰত যদি নিৰ্দেশ দিয়াৰ আন কাৰোৱে অধিকাৰ নাথাকে, তেন্তে তেওঁকেই সেই ৰাষ্ট্ৰখনৰ সার্বভৌম কৰ্তৃপক্ষ বুলি কোৱা হয় আৰু তেওঁ থকা সমাজখনক স্বাধীন আৰু ৰাজনৈতিক সমাজ হিচাপে আখ্যা দিয়া হয়। গতিকে জন অষ্টিনে আগবঢ়োৱা এই সংজ্ঞাটোৰ পৰা দেখা পায় যে তেওঁ ৰাষ্ট্ৰ এখনত সার্বভৌম ক্ষমতা বা চূড়ান্ত ক্ষমতা এক নিৰ্দিষ্ট ব্যক্তি অথবা ব্যক্তিৰ গোটৰ হাতত সমৰ্পণ কৰিছিল। যদি আমি জন অষ্টিনৰ এই সংজ্ঞাটো বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে আমি এই তেওঁ আগবঢ়োৱা এই তত্ত্বটোৰ বা তেওঁ আগবঢ়োৱা সার্বভৌমত্বৰ কিছুমান বৈশিষ্ট্য দেখিবলৈ পাম। এনে কিছুমান বৈশিষ্ট্য হৈছে, প্ৰথমতে সার্বভৌম ক্ষমতা এজন নিৰ্দিষ্ট ব্যক্তি অথবা এক নিৰ্দিষ্ট ব্যক্তিগতৰ হাতত ন্যস্ত থাকে, যিজনে ৰাষ্ট্ৰত চৰম ক্ষমতা ব্যৱহাৰ কৰিব পাৰে। দ্বিতীয়তে জন অষ্টিনে এইটোও কৈছে যে সার্বভৌম কৰ্তৃপক্ষৰ ক্ষমতা সদায় অসীম আৰু চৰম। ই আনৰ পৰা আনুগত্য আদায় কৰিব পাৰে, কিন্তু সার্বভৌম ক্ষমতাৰ গৰাকীয়ে কেতিয়াও কোনো কৰ্তৃপক্ষৰ ওচৰত আনুগত্য প্ৰকাশ নকৰে। তৃতীয়তে জন অষ্টিনে এইটোও সূচাইছে যে কোনো এক কৰ্তৃপক্ষৰ ওচৰত জনসাধাৰণে মাজে সময়ে প্ৰকাশ কৰা আনুগত্যই সেই কৰ্তৃপক্ষক সার্বভৌম ক্ষমতাৰ অধিকাৰী কৰি নুতুলে। অৰ্থাৎ সার্বভৌম ক্ষমতাৰ যিগৰাকী গৰাকী হয়, তেওঁ সদায়ে এক চৰম আৰু চূড়ান্ত ক্ষমতাৰ গৰাকী হয়। জন অষ্টিনে এইটোও কৈছে যে সার্বভৌম কৰ্তৃপক্ষই ৰাষ্ট্ৰৰ জনসাধাৰণৰ পৰা স্বেচ্ছামূলক, স্বাভাৱিক আৰু অভ্যাসলব্ধ অনুগত্য লাভ কৰে। অষ্টিনৰ মতে সকলোবোৰ লোকেই তেওঁলোকৰ সার্বভৌম কৰ্তৃপক্ষৰ প্ৰতি আনুগত্য প্ৰকাশ নকৰিবও পাৰে। ব্যক্তি সমষ্টি অথবা সমাজৰ গৰিষ্ঠ সংখ্যক লোকে সার্বভৌম কৰ্তৃপক্ষৰ প্ৰতি এটা অভ্যাসলব্ধ আনুগত্য প্ৰকাশ কৰিলেও হ'ব বুলি অষ্টিনে মত প্ৰকাশ কৰিছে। আকৌ অষ্টিনে ইয়াকো কৈছে যে ৰাষ্ট্ৰ এখনত সার্বভৌম কৰ্তৃপক্ষই হৈছে চৰম আইন প্ৰণয়ন কৰোঁতা। ৰাষ্ট্ৰৰ ভিতৰত সার্বভৌম কৰ্তৃপক্ষৰ আদেশেই হৈছে আইন।
যদি কোনো লোকে ৰাষ্ট্ৰৰ চাৰিসীমাৰ ভিতৰত এই আদেশ পালন নকৰে তেন্তে সাৰ্বভৌম কৰ্তৃপক্ষই বল অথবা ক্ষমতা প্ৰয়োগ কৰি হলেও ইয়াৰ আদেশ পালন কৰিবলৈ বাধ্য কৰাব পাৰে। ষষ্ঠতে অষ্টিনে এইটো কৈছে যে সাৰ্বভৌম ক্ষমতা সদায় অবিভাজ্য, অৰ্থাৎ সাৰ্বভৌম ক্ষমতাক কেতিয়াও দুই অথবা ততোধিক ভাগত ভাগ কৰিব নোৱাৰি। যদিহে সাৰ্বভৌম কৰ্তৃপক্ষ বা সাৰ্বভৌম ক্ষমতাক বিভাজন কৰা হয় তেতিয়াহ'লে ইয়াৰ বিলুপ্তি ঘটে। গতিকে যদি আমি জন অষ্টিনৰ সাৰ্বভৌমত্বৰ এই তত্ত্বটো বিশ্লেষণ কৰোঁ তেতিয়াহ'লে আমি দেখিম যে এই তত্ত্বটোৱে সাৰ্বভৌমত্বক ৰাষ্ট্ৰৰ সৰ্বোচ্চ, নিৰ্দিষ্ট, অসীম, অহস্তান্তৰযোগ্য আৰু সৰ্বাত্মক ক্ষমতা হিচাপে অভিহিত কৰিছে। জন অষ্টিনৰ এই তত্ত্বটো বিভিন্ন সমালোচকে বিভিন্ন দিশৰ পৰা সমালোচনা কৰিছে। শিক্ষাৰ্থীসকল, এতিয়া আমি জন অষ্টিনৰ এই সাৰ্বভৌমত্বৰ তত্ত্বটোৰ বিপক্ষে থকা কিছুমান সমালোচনা আলোচনা কৰিম। প্ৰথমতে সমালোচকসকলে এই তত্ত্বটো সমালোচনা কৰি কৈছে যে জন অষ্টিনৰ এই তত্ত্বটোৱে জনসাৰ্বভৌমত্ব ধাৰণাৰ পৰিপন্থী, অৰ্থাৎ যিটো পপুলাৰ ছভৰেণ্টি আছে, য'ত আমি সাধাৰণতে জনসাধাৰণকে সকলো ক্ষমতাৰ অধিকাৰী হিচাপে গণ্য কৰোঁ, এই ধাৰণাটো, এই জনপ্ৰিয় সাৰ্বভৌমত্ব বা জনসাৰ্বভৌমত্বৰ ধাৰণাটো অষ্টিনে একেবাৰে নুই কৰিছে। সাৰ্বভৌমত্বৰ আইনগত দিশক অধিক গুৰুত্ব দিবলৈ গৈ জন অষ্টিনে সাৰ্বভৌমত্বক এক নিৰ্দিষ্ট ব্যক্তি অথবা নিৰ্দিষ্ট ব্যক্তিগতৰ ক্ষমতা হিচাপে অভিহিত কৰিছে। গতিকে এই সমালোচকসকলৰ মতে এই তত্ত্বটোৱে জনসাৰ্বভৌমত্বৰ তত্ত্বটোক একেবাৰে নুই কৰিছে। সমালোচকসকলে এই তত্ত্বটো সমালোচনা কৰি এইটোও কৈছে যে এই তত্ত্বটোৱে ৰাষ্ট্ৰ এখনত সৰ্বশক্তিমান শাসকৰ জন্ম দিব পাৰে। যিজন ব্যক্তি অথবা যিটো ব্যক্তি সমষ্টিয়ে সাৰ্বভৌম ক্ষমতা প্ৰয়োগ কৰে তেওঁ অথবা সেই ব্যক্তি সমষ্টি অধিক ক্ষমতাশালী হৈ উঠে আৰু সেই ব্যক্তি অথবা ব্যক্তি সমষ্টিয়ে কাৰো প্ৰতি দায়বদ্ধ নহ'বও পাৰে। গতিকে সমালোচকসকলে এই মত পোষণ কৰে যে সাৰ্বভৌমত্বৰ জন অষ্টিনৰ তত্ত্বটোৱে ৰাষ্ট্ৰ এখনত দায়িত্বহীন চৰকাৰৰ জন্ম দিব পাৰে, যি স্বেচ্ছাচাৰীও হ'ব পাৰে আৰু যিখনে নিজৰ ইচ্ছা অনুযায়ী সকলো কাম কৰিব পাৰে আৰু ইয়াৰ কাৰ্যৰ বাবে কাৰো ওচৰত জবাবদিহি হ'ব নালাগে। ফলত এনে চৰকাৰে জনসাধাৰণৰ কল্যাণ তথা স্বাৰ্থৰ বিপৰীতেও সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। সমালোচকসকলে এইটোও কৈছে যে সাৰ্বভৌম ক্ষমতা সদায় নিৰ্দিষ্ট নহ'বও পাৰে। এখন যুক্তৰাষ্ট্ৰীয় ৰাষ্ট্ৰত সাৰ্বভৌম শক্তিক বিচাৰি উলিওৱাটো অতিশয় কঠিন। উদাহৰণস্বৰূপে আমি আমেৰিকা যুক্তৰাষ্ট্ৰৰ কথা উল্লেখ কৰিব পাৰোঁ। আমেৰিকা যুক্তৰাষ্ট্ৰত সাৰ্বভৌম ক্ষমতা ৰাষ্ট্ৰপতি অথবা কংগ্ৰেছ কাৰ ওচৰত আছে সেইটো নিৰ্ণয় কৰাটো অতিকৈ টান কাম। সাধাৰণতে এখন গণতান্ত্ৰিক দেশত সংবিধানে এই কথা উল্লেখ কৰে যে দেশ এখনত সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী জনগণ হয়। আকৌ সমালোচকসকলে এইটো উল্লেখ কৰিছে যে অষ্টিনৰ যিটো মত যে সাৰ্বভৌমত্বৰ আদেশেই হৈছে আইন, সেই কথাটো কেতিয়াও শুদ্ধ নহয়। বহুবোৰ দেশত প্ৰথাগত আইনবোৰেই সৰ্বোচ্চ আইন, কিন্তু সেইবোৰ আদেশৰ ৰূপত প্ৰকাশ কৰা নাযায়। কিন্তু এনে আইনে স্বেচ্ছাচাৰী শাসনৰ ওপৰতো বহুলভাৱে প্ৰভাৱ বিস্তাৰ কৰে। সমালোচকসকলে জন অষ্টিনে শক্তিৰ ওপৰত অতিমাত্ৰা গুৰুত্ব দিয়াৰ বাবেও এই তত্ত্বটো সমালোচনা কৰিছে। জন অষ্টিনৰ মতে জনসাধাৰণে শাস্তিৰ ভয়তহে আইন বা সাৰ্বভৌম কৰ্তৃপক্ষক মানি চলে, কিন্তু এই ধাৰণাটো আংশিকভাৱেহে শুদ্ধ। বহু ক্ষেত্ৰত জনসাধাৰণে আইনসমূহ মানি চলে কাৰণ এই আইনসমূহে তেওঁলোকৰ চাহিদাসমূহ পূৰ্ণ কৰে। আকৌ এইটোও কোৱা হয় যে এই তত্ত্বটো অগণতান্ত্ৰিক কাৰণ এই তত্ত্বটোৱে ৰাষ্ট্ৰৰ জনমতক কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ সমৰ্থকসকলে এই তত্ত্বটো সমালোচনা কৰি কৈছে যে ৰাষ্ট্ৰক অন্যান্য সংস্থাসমূহৰ দৰে এটা অনুষ্ঠান বুলি বিবেচনা কৰিব লাগিব। তেওঁলোকে মত পোষণ কৰিছে যে সাৰ্বভৌম ক্ষমতা কেৱল ৰাষ্ট্ৰৰ হাতত অৰ্পণ কৰিব নালাগে, বৰঞ্চ ৰাষ্ট্ৰৰ অন্তৰ্গত যিমান অনুষ্ঠান, প্ৰতিষ্ঠান তথা সংস্থা আছে সেইবোৰেও ৰাষ্ট্ৰৰ সৈতে সমানে সাৰ্বভৌম ক্ষমতাৰ অংশীদাৰ হ'ব লাগে। জন অষ্টিনৰ এই সাৰ্বভৌমত্বৰ তত্ত্বটো, এই একাত্মবাদী তত্ত্বটো যথেষ্ট পৰিমাণে সমালোচনাৰ সন্মুখীন হৈছে যদিও এই কথা স্বীকাৰ কৰিবই লাগিব যে জন অষ্টিনে বৈধ আৰু আনুষ্ঠানিক দিশৰ পৰা
চৰম আৰু অসীম সাৰ্বভৌমত্বৰ ব্যাখ্যা কৰিছে। তেওঁ কেতিয়াও এটা দায়িত্বহীন সাৰ্বভৌম কৰ্তৃপক্ষৰ কথা উল্লেখ কৰা নাই, বৰঞ্চ তেওঁ কৈছে যে সাৰ্বভৌম কৰ্তৃপক্ষ অন্য এক সাৰ্বভৌম কৰ্তৃপক্ষৰ তলতীয়া নহয়। সাৰ্বভৌমজন নিজৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত সকলো ব্যক্তি আৰু গোটসমূহৰ ওপৰত বৈধ ক্ষমতা সম্পন্ন। আৰু জন অষ্টিনে এইটোও কৈছে যে যদিহে আমি সাৰ্বভৌম কৰ্তৃপক্ষক ৰাষ্ট্ৰৰ ভিতৰৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা সংস্থাসমূহৰ মাজত বিভাজন কৰোঁ, তেতিয়াহ'লে সাৰ্বভৌম ক্ষমতাৰ বিলুপ্তি ঘটিব আৰু ৰাষ্ট্ৰ অৰাজক পৰিস্থিতিৰ উদ্ভাৱন হ'ব। গতিকে বিভিন্ন সমালোচনা থাকিলেও এই তত্ত্বটোৰ অৰিহণা আমি সকলোৱে স্বীকাৰ কৰি ল'ব লাগিব। ধন্যবাদ।